লৈ এটা ডাঙৰ খবৰ লৈ আহিছো কিয়নো আহি গল ডিজিটেল ৰেচন কাৰ্ড পুৰণি ৰেচন কাৰ্ডৰ প্ৰচলন বন্ধ হ'ব পাৰে কিন্তু বিভিন্ন ৰাজ্যত ইতিমধ্যে আৰম্ভ হৈছে ডিজিটেল ৰেচন কাৰ্ডৰ আবেদন প্ৰক্ৰিয়া কি আবেদন প্ৰক্ৰিয়া কি কি নথিপত্ৰ লাগিব জনাম সবিশেষ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আহি গৈছে ডিজিটেল ৰেচন কাৰ্ড ৰেচন কাৰ্ডক লৈ মুহূৰ্ত ডাঙৰ খবৰ যিহেতু বিভিন্ন ৰাজ্যত ইতিমধ্যে ডিজিটেল ৰেচন কাৰ্ডৰ কাম আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু শীঘ্ৰেই পুৰণি ৰেচন কাৰ্ডৰ প্ৰচলন বন্ধ হোৱাৰ সম্ভাৱনা আছে ডিজিটেল কৰা হ'ব সকলো ৰেচন কাৰ্ড প্ৰচলন বন্ধ হ'ব পাৰে পুৰণি ৰেচন কাৰ্ডৰ অৰ্থাৎ কাগজৰ যি ৰেচন কাৰ্ড সেই ৰেচন কাৰ্ডৰ প্ৰচলন বন্ধ হ'ব পাৰে ৰেচন কাৰ্ডৰ বাবে কেনেকৈ আবেদন কৰিব আমি আপোনালোকক জনাম দেশৰ বিভিন্ন ৰাজ্যত দিয়া হৈছে ডিজিটেল ৰেচন কাৰ্ড অনলাইনত প্ৰপত্ৰ সংগ্ৰহ কৰি অফলাইনত জমা দিব লাগিব আৰু কি কি নথিপত্ৰ লাগিব ইতিমধ্যে আমি আপোনালোকক জনাম কিয়নো দেশৰ বিভিন্ন ৰাজ্যত দিয়া হৈছে ডিজিটেল ৰেচন কাৰ্ড ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ লাগিব পান কাৰ্ড স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আপোনালোকে জমা দিব লাগিব আৰু ইতিমধ্যে পশ্চিমবংগত আৰম্ভ হৈছে ডিজিটেল ৰেচন কাৰ্ডৰ প্ৰক্ৰিয়া শীঘ্ৰে আন বহু ৰাজ্যত আৰম্ভ হ'ব পাৰে ডিজিটেল ৰেচন কাৰ্ডৰ প্ৰক্ৰিয়া অৰ্থাৎ ডিজিটেল ৰেচন কাৰ্ড বিতৰণ হয়তো শীঘ্ৰে আন ৰাজ্যত আৰম্ভ হোৱাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে চুবুৰীয়া ৰাজ্য পশ্চিমবংগত ডিজিটেল ৰেচন কাৰ্ড প্ৰদান কৰা হৈছে যি পুৰণি ৰেচন কাৰ্ডৰ প্ৰচলন সেই পুৰণি ৰেচন কাৰ্ডৰ প্ৰচলন হয়তো বন্ধ কৰিব পাৰে আৰু যদিহে অসমতো ডিজিটেল ৰেচন কাৰ্ড শীঘ্ৰেই প্ৰচলন হয় তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব লাগিব ডিজিটেল ৰেচন কাৰ্ডৰ বাবে কিন্তু কাগজৰ ৰেচন কাৰ্ড যিসমূহ বৰ্তমানৰ ৰেচন কাৰ্ড সেই ৰেচন কাৰ্ডসমূহ বন্ধ কৰা হ'ব পাৰে আৰু ইতিমধ্যে বিভিন্ন ৰাজ্যই এই সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে কিয়নো পশ্চিমবংগত ইতিমধ্যে বিতৰণ কৰা হৈছে ডিজিটেল ৰেচন কাৰ্ড আৰু ডিজিটেল পদ্ধতিৰে আপোনালোকে ৰেচন কাৰ্ড দেখুৱাব পাৰিব কাগজৰ ৰেচন কাৰ্ড এতিয়াৰ পৰা নহ'লেও হ'ব ডিজিটেল পদ্ধতিৰে আপোনালোকৰ ৰেচন কাৰ্ডৰ নম্বৰ দিয়া হ'ব আৰু সেই কাৰ্ড দেখুৱাই আপোনালোকে যিসমূহ সুলভ মূল্যৰ চাউল লাভ কৰি আহিছে বা যিসমূহ স্বাস্থ্য বীমা যিসমূহ লোকে ৰেচন কাৰ্ড থকা লোকে স্বাস্থ্য বীমা লাভ কৰি আহিছে তেওঁলোকে ডিজিটেল পদ্ধতিৰে ৰেচন কাৰ্ড দেখুৱাব লাগিব আমি জনাই আছোঁ এটা ডাঙৰ খবৰ ৰেচন কাৰ্ডক লৈ আহি গ'ল ডিজিটেল ৰেচন কাৰ্ড যিহেতু ডিজিটেল সকলো বস্তু বৰ্তমান সময়ত ডিজিটেল কৰা হৈছে আৰু ইতিমধ্যে ৰেচন কাৰ্ডক লৈ এটা ডাঙৰ খবৰ আহিছে যিহেতু ৰেচন কাৰ্ডৰ বাবে লাখ লাখ লোক লাভান্বিত হৈ আহিছে আৰু বিভিন্ন ৰাজ্যৰ দেশৰ প্ৰায় প্ৰতিখন অধিক সংখ্যক ৰাজ্যৰ লোকক এই সুবিধা দিয়া হৈছে আৰু এইবাৰ পশ্চিমবংগত ডিজিটেল ৰেচন কাৰ্ড বিতৰণ কৰা হৈছে আৰু অতি শীঘ্ৰে হয়তো আন আন ৰাজ্যতো ডিজিটেল ৰেচন কাৰ্ডৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে অৰ্থাৎ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে আবেদন কৰিবলৈ ভোটাৰ কাৰ্ড লাগিব আধাৰ কাৰ্ড লাগিব মোবাইল নম্বৰ লাগিব এটা এক্টিভ মোবাইল নম্বৰ লাগিব পান কাৰ্ড লাগিব স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ জমা দিব লাগিব অনলাইনৰ মাধ্যমেৰেই কৰিব লাগিব আবেদন ডিজিটেল ৰেচন কাৰ্ডৰ বাবে আৰু পৰৱৰ্তী সময়ত ডিজিটেল পদ্ধতিৰে ৰেচন কাৰ্ড দিয়া হ'ব অৰ্থাৎ কাগজৰ যি বৰ্তমানৰ ৰেচন কাৰ্ড সেই ৰেচন কাৰ্ডৰ প্ৰচলন বন্ধ হোৱাৰ সম্ভাৱনা আছে আৰু ডিজিটেল পদ্ধতিৰে ৰেচন কাৰ্ড দিয়া হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে পশ্চিমবংগই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেচন কাৰ্ডক লৈ এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পশ্চিমবংগই আৰু ইতিমধ্যে পশ্চিমবংগত আৰম্ভ হৈছে ডিজিটেল ৰেচন কাৰ্ড বিতৰণ প্ৰক্ৰিয়া শীঘ্ৰেই আন আন ৰাজ্যতো এই বিতৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে বা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে পশ্চিমবংগত যিসকল লোকে আবেদন কৰিছিল তেওঁলোকক দিয়া হৈছে ডিজিটেল ৰেচন কাৰ্ড ডিজিটেল পদ্ধতিৰে ৰেচন কাৰ্ড দেখুৱাই ৰেচন কাৰ্ড থকা লোকসকলে যিসমূহ সুবিধা লাভ কৰি আহিছে সেই সুবিধা ল'ব পাৰিব ডিজিটেল ৰেচন কাৰ্ড কৰা হোৱা বুলি ইতিমধ্যেই চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে বিভিন্ন ৰাজ্যৰ আৰু পশ্চিমবংগত ইতিমধ্যে ডিজিটেল ৰেচন কাৰ্ড বিতৰণ কৰা হোৱা বুলি জানিব পৰা গৈছে আৰু অনলাইনত আপোনালোকে প্ৰপত্ৰ পূৰণ কৰি জমা দিব লাগিব ডিজিটেল ৰেচন কাৰ্ডৰ বাবে আৰু যিসকল লোকৰ ৰেচন কাৰ্ড আছে সেই লোকসকলৰ বাবে ডাঙৰ খবৰ কিয়নো ডিজিটেল পদ্ধতিৰে ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব আৰু বহু ৰাজ্যই এই সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে কাগজত যিসমূহ ৰেচন কাৰ্ড আছিল সেই ৰেচন কাৰ্ডৰ প্ৰচলন শীঘ্ৰেই বন্ধ হ'ব পাৰে কেনেকৈ ডিজিটেল ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব আমি আপোনালোকক ইতিমধ্যে জনাইছোঁ অনলাইন পদ্ধতিৰে ডিজিটেল ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব লাগিব আৰু অফলাইনত প্ৰপত্ৰ সংগ্ৰহ কৰি অনলাইনত জমা দিব লাগিব ডিজিটেল ৰেচন কাৰ্ডৰ বাবে অনলাইনত প্ৰপত্ৰ সংগ্ৰহ কৰি আপোনালোকে অফলাইনত জমা দিব লাগিব ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড দিব লাগিব যেতিয়া প্ৰপত্ৰ আপোনালোকে পূৰণ কৰিব অৰ্থাৎ ভোটাৰ কাৰ্ডৰ যি এপিক নম্বৰ সেই নম্বৰ আপোনালোকে দিব লাগিব আধাৰ কাৰ্ডৰ নম্বৰ দিব লাগিব এটা এক্টিভ মোবাইল নম্বৰ দিব লাগিব পান কাৰ্ড লাগিব স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ দিয়াটো অত্যন্ত জৰুৰী আৰু ইতিমধ্যেই জনোৱা হৈছে স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আপোনালোকে দিব লাগিব আৰু ইতিমধ্যেই যিহেতু আমি জনাইছোঁ পশ্চিমবংগত ডিজিটেল ৰেচন কাৰ্ড বিতৰণ কৰা হৈছে আৰু শীঘ্ৰেই দেশৰ আন ৰাজ্যসমূহত বিতৰণ কৰা হ'ব পাৰে ডিজিটেল ৰেচন কাৰ্ড